নমস্কার। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ আলোচনাৰ অনুষ্ঠানটিৰ দ্বিতীয় খণ্ডটিলৈ আপোনাক আন্তৰিক আদৰণি জনাইছোঁ। আপোনালোকে নিশ্চয় ইতিমধ্যে গম পাইছে যে আমাৰ এই আলোচনাৰ বিষয় হ'ল অসমৰ কলা সংস্কৃতি ক্ষেত্ৰখনৰ, মূলতঃ মঞ্চ আৰু চিনেমা ক্ষেত্ৰখনৰ বিষয়ে আমি কথা পাতি আছোঁ, মঞ্চ আৰু বোলছবি ক্ষেত্ৰখনৰ বিষয়ে। আৰু এই বিষয়ে কথা পাতিবলৈ আমাৰ সৈতে আমাৰ ষ্টুডিঅ'ত উপস্থিত আছে অসমৰ এগৰাকী প্ৰথিতযশা অভিনয় শিল্পী প্ৰাঞ্জল শইকীয়া। প্ৰাঞ্জলক আমি আমাৰ দ্বিতীয় খণ্ডত দিলোঁ, আন্তৰিক আদৰণি জনাইছোঁ। যোৱা খণ্ডত আমি পাতি আছিলোঁ অসমৰ চলচ্চিত্ৰৰ অতীতৰ কিছু কথা, বৰ্তমানৰ কথা, আৰু আমি সকলো যিটো কথাক লৈ সন্দিহান যে অসমীয়া ছবিৰ ভৱিষ্যত কি হ'ব, সেই প্ৰসংগত আপুনি উল্লেখ কৰিছিল যে আমাক আৰু অলপমান চিনেমা হলৰ প্ৰয়োজন আছে, চিত্ৰগৃহৰ প্ৰয়োজন আছে। আৰু একেধৰণে আপুনি উল্লেখ কৰিছিল যে চৰকাৰ এখনে যদি এটা সুস্থিৰ আৰু সমুচিত যদি চলচ্চিত্ৰ নীতি গ্ৰহণ নকৰে, তেতিয়াহ'লে অসমীয়া ছবিৰ বা কোনো ঠাইৰে ছবিৰ ভৱিষ্যতটো এতিয়া অকণমান ক'ব নেকি যে চলচ্চিত্ৰ নীতি বুলি কোৱাৰ লগে লগে আমাৰ সাধাৰণ মানুহৰ মনত সেই কথাবোৰ খুব বেছি পৰিষ্কাৰ নহয়। ক্ষেত্ৰখনৰ সৈতে যিসকল লোক সম্পৃক্ত হৈ আছে তেওঁলোকে চলচ্চিত্ৰ নীতিৰ কথাটো জানে, আমোদকৰ কি বা কেতিয়া প্ৰযোজকে পইচা ঘূৰাই পায়, কেনেকৈ নাপায়, কেনেকৈ ছবি এখন ৰিলিজ হয়, এই কথাবোৰ ক্ষেত্ৰখনৰ লগত জড়িত মানুহে জানে। সাধাৰণ মানুহে জানিব পৰাকৈ আপুনি কোনকেইটা কথাত গুৰুত্ব কৰিবলৈ ইচ্ছা কৰিব চলচ্চিত্ৰ নীতি? এতিয়া চলচ্চিত্ৰ নীতিত আৰু এটা ভাল চিন্তা এটা কৰিলে চৰকাৰে, যিয়েই নকৰক কিয় যে প্ৰত্যেকটো টিকেটত এটকাকৈ যিকোনো ছবিৰ মানে এমেজমেণ্ট টেক্সৰ বা এটা টিকেটত টেক্স লগাই দিওঁ বিভিন্ন ফ্ৰেকশ্যনত, সেই এটা টকা প্ৰত্যেক টিকেটৰ পৰা যাব আৰ্টিষ্ট ৱেলফেয়াৰ ফাণ্ড। হয়, আৰ্টিষ্টৰ বেমাৰ হ'লে, টেকনিচিয়ানৰ বেমাৰ হ'লে এতিয়া চৰকাৰৰ ওপৰত হাত নপতাকৈ 50,000 টকা দিয়ক, 1,00,000 টকা দিয়ক, সেইটো ৰৈ থাকিব নালাগে। এটা মজবুত এটা কপাছ ফাণ্ড এটা হয়তো আমাৰ আশা কৰিব পাৰোঁ। অভিনয় ক্ষেত্ৰখনৰ লগত জড়িত মানুহ সি লাগিলে পোনপটীয়াভাৱে অভিনয় শিল্পী নহব পাৰে, কেমেৰা মানুহ হ'ব পাৰে, লাইটৰ মানুহ হ'ব পাৰে, ছেটৰ মানুহ হ'ব পাৰে, যেতিয়া শাৰীৰিকভাৱে অসুস্থ হয় বা কোনো ব্যাধিত পৰে, তেতিয়া সদায় এই ধৰণৰ এটা বাতৰি আমি পঢ়িবলৈ পাওঁ যে চৰকাৰৰ কাংসাৰ নাই, আৰ্থিক অৱস্থাৰ মানে দুৰৱস্থা, ৰাইজক আহ্বান জনাই এটা বেংকৰ একাউণ্ট নম্বৰ দিয়ে। এই কথাটোৰ পৰা আচলতে পৰিত্ৰাণ পোৱাৰ দৰকাৰ আছিল, আৰু আপুনি ভাবে যে সেই কথাটোৱে চলচ্চিত্ৰ নীতিৰ এই কথাটোৱে বিশেষকৈ সহায় কৰিব? সহায় কৰিব, এইটো এইটো চিন্তা বৰ ভাল চিন্তা তেখেতসকলৰ, এই বৰ্তমান চৰকাৰৰ। আৰু ই ৰিজনেল ছবি, তাত অসমীয়া ছবি বুলি কথা নহয়, অসমীয়া, বড়ো, ৰাভা, যিকোনো আমাৰ কথিত ভাষাৰ মিচিং হ'ব পাৰে। আজিকালি ল'ৰাবিলাক বিভিন্ন ভাষাত ছবি কৰিবলৈ তেওঁলোক ওলাই আহিছে, কৰিব। গতিকে এই আঞ্চলিক ছবিৰ প্ৰতি ছবি দেখুওৱাৰ ক্ষেত্ৰত যাতে মেক্সিমাম সময় আমি তিনিটা শ্ব', যদি হয় তিনিটা শ্ব'ৰ ভিতৰত এটলিষ্ট দুটা শ্ব' যাতে আমি পাওঁ ৰিজনেল ছবিয়ে পায়, নট হিন্দী ছবি। হিন্দী ছবিৰ মাৰ্কেটখন বহুত ডাঙৰ, কিন্তু হিন্দী ছবিও পাওক, কিন্তু আমাৰ আঞ্চলিক ছবিয়ে, যিটো মহাৰাষ্ট্ৰত, যিটো এতিয়া মহাৰাষ্ট্ৰৰ ছবি বহুত ওপৰলৈ গুচি গ'ল, হিন্দী ছবিৰ লগত সমানে ফেৰ মাৰিব পাৰে এতিয়া মহাৰাষ্ট্ৰৰ ছবিয়ে। গতিকে এই ইনচেনটিভটো থাকক সেই ফিল্ম পলিচিৰ মাজত, সেই কথাটো যে বাধ্যবাধকতা থাকিব যে আঞ্চলিক ছবিয়ে কিমানটা শ্ব' পাব প্ৰত্যেক ঠাইতে, প্ৰত্যেক হলত। আৰু হল বাঢ়িলে আমাৰ মাৰ্কেটখন তেতিয়াহ'লে পৰিসৰটো বাঢ়িব। এতিয়া আমি এসপ্তাহত এখন ছবি দিলে, হিন্দী ছবি এসপ্তাহত বহুত কোটি কোটি টকা কালেকশ্যন কৰি পেলায়, অসমীয়া ছবি এখনো যদি গোটেই আমাৰ এটা ফিল্ম পলিচিত এটা আমি আগতেই ভাবিছিলোঁ, যিটো চৰকাৰে এডাপ্ট নকৰিলে আগৰ চৰকাৰে, যে জ্যোতিচিত্ৰমণৰ পৰা গোটেইটো কণ্ট্ৰল হ'ব, ছেটেলাইটটো জ্যোতিচিত্ৰমণৰ পৰা কণ্ট্ৰল হ'ব, মুম্বাইৰ পৰা নহয়, আঞ্চলিকভাৱে ইয়াত কণ্ট্ৰল হ'ব, আৰু ইয়াৰ পৰা তেতিয়া ইয়াৰ এজন অসমৰ এজন নিৰ্মাতা বা অসমৰ ফিল্ম মেকিঙৰ জড়িত হৈ থকা এজন মানুহৰ চিন্তাত বা ব্যৱসায়ী এজনৰ চিন্তাত আঞ্চলিক ছবিৰ প্ৰতি সেই অনুকম্পাটো থাকিব বা সহৃদয়টো থাকিব। কিন্তু আজি মুম্বাইৰ পৰা কণ্ট্ৰল কৰে, CEO মুম্বাইৰ পৰা কণ্ট্ৰল কৰি আছে, গতিকে তেওঁলোকে হিন্দী ছবিক প্ৰাধান্য দিবই, কাৰণ অসমীয়া ছবি তেওঁলোকে ওচৰ চাপিব নোৱাৰে। আৰু এতিয়াও এটা ধাৰণা আছে মানে ভাৰতীয় ছবি বুলি ক'লে হিন্দী ছবিৰ কথাটোৱে মানুহৰ সাধাৰণতে মনলৈ আহে, একজেক্ট। কিন্তু ধৰক সমান্তৰালভাৱে আপুনি এতিয়া মহাৰাষ্ট্ৰ ছবিৰ কথা ক'লে বা আমি যদি দাক্ষিণাত্য ছবিৰ ফালে গুচি যাওঁ, তেতিয়াহ'লে বহুত ধৰণে আগবাঢ়িছে, বহুত ধৰণে আগবাঢ়িছে। আৰু মাৰ্কেটখন থাকিলেহে আমাৰ ছবিৰ কষ্ট প্ৰডাকশ্যনটো কাভাৰ কৰিব পৰা যাব। এতিয়া আমি 50,00,000 টকা 40,00,000 টকা খৰচ কৰি 20,00,000 টকাত একো ছবি নিৰ্মাণ কৰিব নোৱাৰি, নহয়। চিনেমাটো এক্সপেঞ্চিভ মিডিয়া, গতিকে ভাল ইকুইপমেণ্টছ লাগিব, ভাল কেমেৰা লাগিব, ভাল এডিটিং লাগিব। ইয়াত যিবিলাক কাম কৰিছে ছবিৰ
প্ৰাৰম্ভিক কামখিনি টেকনিকেল কামখিনি সেইবিলাক ছবিৰ কোৱালিটিত আপুনি মাৰ খাইছে। আকৌ মুম্বাইত গৈ পেলাই কৰিবলগীয়া আছে, ইয়াত কামটো কৰা যেতিয়া কাম নহৈছে মুম্বাইত গৈ পেলাই তাত সেই কোৱালিটিটো এনহেন্স হৈছে। সেইদিনাখন ছবি চালোঁ মানে মুকলিকে নহয়, গোটেই কামখিনি ডি আই কামখিনি মুম্বাইত কৰিছে, স্পষ্টভাৱে এই কথাখিনি ওলাইছে, ই অসমত কৰা কাম নহয়। এইটো এফেক্টছৰ কাম মুম্বাইত কৰিছে, আমাৰ অমৃত প্ৰীতমে কৰিছে, অসমীয়া সুন্দৰ কাম কৰিছে, প্ৰত্যেকটো মাইনুট শব্দ ইমান চিনেমাত সেইটো হ'ব লাগে, ক'ত ভইচৰ কিমান কথাৰ আমাৰ কথাৰ যিটো লেয়াৰ, শব্দৰ যিটো লেয়াৰ, শব্দৰ যিটো কাণত অহা যিটো সোমাহি, কোন পৰিৱেশত কেনেকৈ আহিব লাগে, আউটডোৰ কেনেকৈ আহিব লাগে, ইনডোৰ কেনেকৈ আহিব লাগে, ইকৰ আৰু বেৰৰ মাজেদি কেনেকৈ আহিব লাগে, বগা বালিৰ মাজত কেনেকৈ আহিব লাগে, একজেক্টলি তেনেকৈ ধৰা দি আহিছে। সেইটো ইয়াত নহয়, হয় এক্সপাৰ্টাইজো নাই, সিমান ৱেল ইকুইপ্ড নহয়। আমি কৈ পেলাই একো তাৰ কাৰণে অসমৰ টেকনিকেল হেৰি কেনেকৈ কৰিব, এতিয়া মুম্বাইত অসমীয়া ল'ৰাই চাউণ্ডৰ ক্ষেত্ৰত যি কাম কৰি আছে, কেইবাটাও ভাল ভাল অসমীয়া ল'ৰাই কাম কৰি আছে, আৰু তেওঁলোকক লৈ হিন্দী ছবি জগতত গৌৰৱ কৰে অসমৰ ল'ৰা বুলি। বিভিন্ন ক্ষেত্ৰতেই হওক বা অন্যান্য ক্ষেত্ৰবিলাকতো, সংগীতৰ ক্ষেত্ৰখনতো সেইধৰণে আছে। গতিকে আমি যদি বাজেটটো বঢ়াব নোৱাৰোঁ, তেতিয়াহ'লে আমি ছবি নিৰ্মাণৰ সদায় সেই ভিকু হৈ থাকিব লাগিব, ভিকু হৈ ছবি কৰিব নোৱাৰি, দিগদাৰ। ছবিটো এক্সপেন্সিভ মিডিয়া, আজি বহুত ওপৰলৈ গৈছে। অসমীয়া ছবিৰ এটা ভাল ভৱিষ্যতৰ কাৰণে মিনি চলচ্চিত্ৰ গৃহ বা আৰু অধিক চলচ্চিত্ৰ গৃহৰ প্ৰয়োজনটো সম্পৰ্কত আপুনি কি ক'ব খুজিছে? সেইটো প্ৰধান কথা যে আমি ক'ত দেখুৱাম ছবি নিৰ্মাণ, এতিয়াৰ এই চল্লিছটা হলত দেখুৱাম নে আমাক আৰু এটলিষ্ট মিনিমাম দুশটা হল লাগে, দুশটা হল, প্ৰথম ষ্টেজত দুশটা হল হওকচোন, এশটা বুলি নকওঁ, কোনোবাই কোনোবাই কৈ থাকে এশটা হল, মই নহয় দুশটা হল হওক, একো ডাঙৰ কথা নহয়, দুশটা মিনি চিনেমা হল হওক, মিনি চিনেমা হল তথাপিও এটলিষ্ট 400 মানুহ বহিব পৰা হ'ব লাগিব, বা 300 মানুহ বহিব পৰা হ'ব লাগিব। কিছুমানে কয় যে নহয়, 300 মানুহৰ পৰা কিটো কালেকশ্যন হ'ব, 300 মানুহৰ পৰা হ'ব, ঠিক আছে 400 মানুহ হওক, গতিকে সেই এটা ফৰ্মত ইউজ 1000 মানুহ বহিব পৰা হল নহ'লেও হ'ব, সেইটো বৰ ডাঙৰ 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 কথা, বৰ ডাঙৰ পাৰ্স্পেক্টিভৰ পৰা সেই কথা বিচাৰে। কিন্তু আমাৰ ইয়াত যেতিয়া এইবিলাক যিবিলাক গুৱাহাটীতে যিকেইটা হল আছে, য'ত মানে ছেটেলাইটে কৰি থাকে, তাতো এই 200 মানুহ, 200 আঢ়ৈশ, কিন্তু সেইটো আমাৰ কাৰণে, আমি যেতিয়া গাঁও ভূঁইলৈ যাবই লাগিব, গাঁৱৰ ওচৰলৈ যাবই লাগিব, আৰু যিবিলাক ডেভেলপমেণ্ট এৰিয়া, ডেভেলপমেণ্ট ব্লক আছে তালৈ যাবই লাগিব, আৰু তাত গাঁৱৰ মানুহে চাব, গাঁৱৰ মানুহে আৰু কাম খতি কৰি এই 200 মানুহৰ কাৰণে নহয়, তাত এটলিষ্ট 400 মানুহ বহা এটা পৰিৱেশ এটা লাগিব, তেতিয়া হলটোৰ মেইনটেনেঞ্চ, দৰমহা পাতি এই কথাবিলাকো জড়িত হৈ থাকিব, সেই কথাবিলাক ষ্টাফ চলি থাকিবৰ কাৰণে এটলিষ্ট 400 মানুহ বহিব পৰা তেনেকুৱা চিনেমা হল লাগিব। চলচ্চিত্ৰ ক্ষেত্ৰখন প্ৰকৃততেই উদ্যোগ হ'বলৈ হ'লে আৰু কি কি কথা গুৰুত্বপূৰ্ণ বুলি আপুনি বিবেচনা কৰে? প্ৰথম চৰকাৰে উদ্যোগ ঘোষণা কৰিব লাগিব, উদ্যোগ ঘোষণা কৰিবলৈ তাত এই উদ্যোগটোত কিমান মানুহ জড়িত হৈ থাকে, এটা পাৰ্চেণ্টেজ মানে তাৰ কাম কৰা মানুহৰ সংখ্যা এটা লাগিব। উদ্যোগ ঘোষণা কৰে যদি আমি যদি কওঁ যে 500 মানুহে কাম কৰে চলচ্চিত্ৰ এইখিনি টেকনিচিয়ান, বা 1000 মানুহে কাম কৰে, তাত উদ্যোগ কৰা কিছুমান গভৰ্ণমেণ্টৰ নৰ্মছ আছে, টাৰ্মছ আছে, সেইখিনিৰ কাৰণে সেই ব্যৱসায়িক ক্ষেত্ৰখন, প্ৰবেবল ব্যৱসায়িক ক্ষেত্ৰখন আৰু এক্সপেঞ্চিভ হ'ব লাগিব, আৰু তাৰ পৰা পইচা ৰিটাৰ্ণ হ'বনে নহয় সেই এটা কথা থাকিব। কিন্তু চলচ্চিত্ৰ এনেকুৱা এটা মিডিয়া যে ইয়াত এইটো এটা আৰ্টৰ ক্ষেত্ৰ, এখন ক্ৰিয়েটিভিটিৰ ক্ষেত্ৰ, গতিকে অন্য ইণ্ডাষ্ট্ৰীৰ লগত ৰিজাল্ট নহ'ব, ইয়াৰ লগত স্পেচিয়েল কনচিডাৰেশ্যন থাকিব লাগিব, কাৰণ এইটো সৃষ্টিশীল মিডিয়া, ইয়াত জড়িত হৈ মানুহবিলাকে বেয়া কাম বেয়া ধান্দাৰ পৰা আঁতৰিব, বন্দুক লোৱাৰ পৰা আঁতৰিব, অনাহকত স্বাধীনতাৰ গান গাবলৈ যোৱা ল'ৰাও হয়তো স্বাধীনতাৰ গান গাবলৈ জংঘলত সোমাই নাথাকি এই ক্ৰিয়েটিভ ক্ষেত্ৰখনত থাকিব, অনাহকত মানুহ মাৰি পেলাই বুকুত বন্দুক দি পেলাই ডকাইতি কৰি লুণ্ঠন কৰাৰ সেই চৰিত্ৰবিলাকৰ পৰা অসমীয়া ল'ৰা আঁতৰি আহি পেলাই এইটো উদ্যোগ হ'ব লাগে, কৃষি কৰ্ম উদ্যোগ হ'ব লাগে, আৰু গোটেইবিলাক ইণ্টাৰিলেটেড, আমি মাটি এদি গুচি গৈছোঁ, কেৱল আমি নাটকৰ কথা পাতিব নোখোজোঁ, কেৱল চিনেমাৰ কথা পাতিব নোখোজোঁ, কৃষি কৰ্মৰ প্ৰতি মানুহক এতিয়া অৰ্গেনিক ষ্টেট ডিক্লেৰেশ্যন কৰিম বুলি কৈছে বিজেপিয়ে, খুব ভাল কথা, অৰ্গেনিক ষ্টেট মানে ইয়াত কৃষি কৰ্ম মূল গুৰুত্ব পাব লাগিব, কৃষিৰ ভূমি প্ৰিজাৰ্ভ হ'ব লাগিব, সংৰক্ষিত হ'ব লাগিব, বনাঞ্চলকেইখন প্ৰকৃত অৰ্থত সংৰক্ষিত হ'ব লাগিব, কৰাপ্ট মানুহবিলাকক
দলিয়াই ইহঁতক চাকৰি খাই দিব লাগে, এইবিলাকক পেলাই দিব লাগে সাগৰত যিবিলাকে কৰাপশ্যন কৰি আছে। মই সেইটো কথা কওঁ, চাকৰি বন্ধ কৰি দিব লাগে যিবিলাক মানুহ এই এইটো এটা সোণৰ কণী পৰা হেৰি বুলি ভাবিলে, হাঁহজনী বুলি ভাবিলে নিজৰ চাকৰিটোক, সেইবিলাক চাকৰি বন্ধ কৰি দিব লাগে। আৰু নহ'লে চৰকাৰে ড্ৰাষ্টিক মেজাৰ ল'ব লাগে, সাংঘাতিক কাঢ়া অনুশাসন লাগিব, ভিজিলেঞ্চ লাগিব, তাৰ ওপৰত প্ৰত্যেক মানুহে কি কাম কৰি আছে, ক'ত লুণ্ঠন কৰি আছে, সেইটো কাৰণে এটা চোকা দৃষ্টি ৰাখিব লাগিব। আপোনাৰ এই প্ৰসংগটোকে টানি পেলাই যদি আমি কথাটোলৈ আহোঁ, যে এই যে সমাজত ঘটি থকা বিভিন্ন ধৰণৰ নঘটিবলগীয়া ঘটনা, নহ'বলগীয়া কামবোৰ যে হৈ থাকে, এই কামবোৰৰ প্ৰতিবাদ কৰিবৰ কাৰণে, এই কামবোৰৰ প্ৰতিবাদ কৰিবৰ কাৰণে বা এই কামবোৰ প্ৰতিহত কৰিবৰ কাৰণে চলচ্চিত্ৰই, নাটক এখনে কি ধৰণে ভূমিকা ল'ব পাৰিলে বুলি ভাবে? মোৰ বিশ্বাস সাংঘাতিক ভূমিকা ল'ব পাৰে। হয়, কাৰণ মই জীৱনৰ বহুমূলীয়া সময় এনেই নষ্ট কৰা নাই, ন? এটা আশাত বন্দী হৈ আছো, পৰিৱেশ সৃষ্টি কৰিব পাৰে বুলি ভাবোঁ, আৰু সেইটো নিৰ্ভৰ কৰিব, সেই নাট্যকাৰ লাগিব আমাক, তেনেকুৱা নাটক লাগিব আৰু তেনেকুৱা অভিনেতা লাগিব যি তেওঁৰ বক্তব্যৰে, তেওঁৰ সংলাপেৰে মানুহক ভাবিবলৈ বাধ্য কৰাব লাগিব যে দিছ ইজ দ্য ৰিয়েলিটি, এইখন প্ৰকৃত ছবি, এইখন ছবি যদি চাবলৈ নিশিকা, সেই বাটেৰে যদি বাট বুলিবলৈ নিবিচাৰা, প্ৰতিবাদী কণ্ঠ যদি তোমালোকে সাজোৰে ওলাই নাহা, তেতিয়াহ'লে আমি সকলো ফালৰ পৰা শেষ, আমাৰ জাতীয় সত্তা, জাতীয় অনুভূতি, সাহিত্য, সংস্কৃতি, ভাষা চব লুণ্ঠিত হৈ যাব, চব শেষ হৈ যাব, শেষ হৈ আহিছে। গতিকে এচাম শক্তিশালী মানুহ সেনানী, আমি অস্ত্ৰ লৈ পেলাই সেনানী দেখিলো, অস্ত্ৰ লৈ পেলাই কি কৰিলে, এতিয়াও চাৰেণ্ডাৰ কৰি এতিয়াও তেওঁলোকে বন্দুক বাৰু পৰিৱেষ্টিত হৈ সংস্কৃতি ক্ষেত্ৰলৈ যায়, তাতকৈ লাজ লগা কথা কিবা হ'ব পাৰেনে? এতিয়াও এসময়তো বন্দুক লৈ থাকিলে জংঘলত, আজিও আহি পেলাই তোমালোকে বন্দুক বাৰুদ লৈয়ে অনবৰত ঘূৰি ফুৰিছা, এইবিলাক আমি চাই আছো, এইবিলাক নাটক কৰা এজাম এচাম শক্তিশালী সেনানী আমাক লাগে, যি চাই থাকিব, যি প্ৰতিবাদ কৰিব, যি সাজৰে তেওঁলোকে বাধা দিব, তেওঁলোকে যদি বন্দুকটো তোলাই বুকুলে তোৱাই সেই বন্দুক ঘূৰাই দিব পৰা শক্তি লাগিব, আৰু সেইটো নিজৰ কামৰ মাজেৰে, নিজৰ চিন্তাৰ মাজেৰে, নিজৰ ব্যক্তিত্বৰ মাজেৰে সেইটো হ'ব। এই গোটেই কথাখিনি সামৰি সুতৰি যিসকল নতুন প্ৰজন্মৰ প্ৰতিনিধিয়ে বা নতুন প্ৰজন্মৰ যিসকল যুৱক যুৱতীয়ে চলচ্চিত্ৰ ক্ষেত্ৰখনলৈ আহিবলৈ মন কৰে, যিসকলে নাটকৰ ক্ষেত্ৰখনলৈ আহিবলৈ মন কৰে, তেওঁলোকক আপুনি কি পৰামৰ্শ দিব খোজে? মানে ধৰক দুই ধৰণৰ কথা থাকে, এক ধৰণৰ হ'ল যে খুব একেটা ৰাতিৰ ভিতৰতে জনপ্ৰিয় হৈ পৰাৰ কিছু মানসিকতাও দেখা যায়, আজিকালি ৰিয়েলিটি শ্ব'বিলাক আছে বা সেই ধৰণৰ বস্তুবিলাক আছে, শ্ব'বিলাক আছে, সেইবিলাকৰ যোগেদি কৰিব পাৰে। আৰু আনবিধ হ'ল যিদৰে আপোনালোকে কৰিলে, জীৱনৰ এছোৱা দীঘলীয়া কাল কথাবোৰ শিকিলে, বুজিলে, অভিনয়ৰ মাধ্যমেৰে মানুহৰ লগত সম্পৰ্ক স্থাপন কৰাৰ চেষ্টা কৰিলে, আৰু এটা এটা ডাঙৰ ডাঙৰ বিষয়বস্তু মানুহৰ মূৰত অলপ অলপকৈ সোমোৱাই দিবলৈ যত্ন কৰিলে, তাত আপোনালোক সফলো হ'ল। এই দুটা বেলেগ বেলেগ প্ৰক্ৰিয়া। আজিকালি সময় যিহেতু দ্ৰুতগতিত আগবাঢ়িছে, গতিকে মানুহ সাধাৰণতে চুটি বাটৰে যাব খোজে, ৰাতিটোৰ ভিতৰতে যদি জনপ্ৰিয় হ'ব পাৰি তাত এটা কথা থাকে, কিন্তু এই ধৰণৰ যে সমাজ সচেতনতাৰ কথা আপুনি কৈছে আৰু গণসংযোগৰ এক শক্তিশালী মাধ্যম চলচ্চিত্ৰ বা নাটক বুলি আপুনি ক'ব খুজিছে, এই কথাটোৰ আঁৰ লৈ আপুনি কি ক'ব খোজে নতুন প্ৰজন্মৰ যিসকল প্ৰতিনিধি এইখন ক্ষেত্ৰলৈ আহিবলৈ ইচ্ছা কৰে? জীৱনবোধ, জীৱনবোধ, এই বোধটো লাগিব যে মোক কি লাগে, মোক কিমান লাগে। যদি সম্পদ লাগে তেতিয়া তোমালোকে সৃষ্টিৰ ক্ষেত্ৰলৈ নাহিব, কেৱল যদি টকা চোবাই খোৱা মেচিন হ'ব খোজা, হাত পাতিলে মোক পইচা দিয়া, তেতিয়া মই অভিনয় কৰিম, পইচা দিয়া মই অভিনয় কৰিম, প্ৰথমতে পইচা, তাৰপিছত মোৰ অভিনয়, তেতিয়াহ'লে সেইজন সামাজিক সত্তা হ'ব নোৱাৰে, তেওঁ আন কৰাপ্ট প্ৰেক্টিচিয়ানৰ দৰে তেওঁ কৰাপ্ট প্ৰেক্টিচিয়ান কৰি থাকিব, কাৰণ তেওঁ কেৱল পইচা চিনি পাইছে। সেইটোৱেই ডিফাৰেঞ্চ। আমি বহুত এতিয়াও আমি পইচা নোলোৱাকেই যাওঁ মিটিং, মেল মিটিংবিলাক যে কৰি থাকোঁ, ক'ৰবাত কোনোবাই কেতিয়াবা দিয়ে যে যি বুজি পেলায়, কিন্তু এতিয়াৰ জেনেৰেশ্যনে ক'ব এইটোৱেতো আমাৰ চলিব পৰা, যে আমি এইটো কৰি চলি আছোঁ, গতিকে আমাৰ ফেচ ভেলিউ এটা আছে, গতিকে আমি গ'লে আমাৰ আমাক এটলিষ্ট 20,000 টকা বা 10,000 টকা আমাক দিব লাগিব, তেতিয়াহে যাম বিহু অনুষ্ঠানলৈ, তেতিয়াহে যাম বিহু উদ্বোধন কৰিবলৈ, তেতিয়াহে যাম ফিটা কাটিবলৈ, তেতিয়াহে যাম ফিটা কথাটো মানে মই সাংস্কৃতিক কথা ক্ষেত্ৰৰ কথাটো কৈছো, মই ডাঙৰ ডাঙৰ মল দোকান এইবিলাকৰ কথা কথা কোৱা নাই। মই অমিতাভ বচ্চনৰ দৰে বা শ্বাহৰুখ খানৰ দৰে যিটো তেওঁলোকে ফেচ ক্ৰীম নলগায়, যিটো তেওঁলোকে নলগায়, তথাপিও তেওঁ এডটো তোলায়, তেওঁ মানুহে বিশ্বাস কৰে, বিশ্বাস কৰে মানে তেওঁ এখন মুখত আপিনি সেই কামটো কৰি আছে, কৰিছে কেৱল পইচাৰ কাৰণে,
মই তাকে ভাবো অমিতাভ বচ্চন ইমান পইচাৰ অভাৱ হৈছে নে অথচ ইমান শ্ৰদ্ধা কৰা আমি এজন শিল্পী শ্বাহৰুখ খানৰ ইমান পইচাৰ অভাৱ হৈছে নে যে এইটো গৰে হবৰ কাৰণে এইটো ক্ৰীম লগালে গৰে তেওঁলোকে নিজে সেইটো কাম নকৰে তেওঁলোকে ফাঁকি দিছে তাৰমানে প্ৰাঞ্জল শইকীয়া তেওঁলোকে এডত ওলাব নে নোলায় প্ৰাঞ্জল শইকীয়া কিন্তু নোলায় মই এটা এনেই কৰিছিলো কি টি এম টি বাৰ কি বিস্কন টি এম টি বাৰ লোহাৰ কথা আহিছে তাত মজবুতিৰ কথা আহিছে আৰু লোহাটো দুই নম্বৰী কৰাৰ কথা তেতিয়া নাই গতিকে মই এটা এডেই কৰিছিলো তাৰ বাহিৰে এইবিলাক ফটোৱা এইবিলাক এডত মই নাই তাৰ কাৰণে মোক পইচা দিব কিন্তু সেইটো পইচা খাবলৈ মই নাই তেওঁলোকৰ ওচৰত আমাৰ দুয়োটা খণ্ড শুনি থকা যিসকল শ্ৰোতা আছে আৰু যিসকলে এই মুহূৰ্তত টিভি স্ক্ৰীণত আপোনাক দেখি আছে তেওঁলোকে তাৰ দুটা অংশ যদি আমি ধৰো এটা অংশই আপোনাক জানে চিনি পায় ভালকে আপোনাক শুনে আৰু আন এটা অংশই আপোনাক সিমান ভালকে নাজানে লাহে লাহে জানিবলৈ আৰম্ভ কৰিছে যিসকল ধৰক নতুনকে উঠি আহিছে সেইসকল বোধকৰো সকলোৱে এটা কথা মন কৰিছে যে যেতিয়া আপুনি কথা কয় আপোনাৰ কণ্ঠটোৱে আপোনাৰ ভিতৰৰ ভাৱখিনি প্ৰকাশ কৰাত খুব সাংঘাতিক ধৰণে সহায় কৰে আমি যদি সেই কথাটোকে সুধো যে কণ্ঠ এটাৰ গুৰুত্ব বা কণ্ঠটো ভালে ৰখাৰ গুৰুত্ব কিমান এই ক্ষেত্ৰখনত অভিনয়ৰ ক্ষেত্ৰখনত অভিনেতা অভিনেত্ৰীৰ কণ্ঠ চৰ্চা কৰে কিছুমানে সংগীতৰ মাধ্যমেৰে কৰে ৰিহাৰ্চ কৰে কিছুমানে ভকেল বিভিন্ন এক্সাৰচাইজ কৰে আৰু কিছুমানে এটা জন্মস্বত্বে পোৱা এটা কণ্ঠ এটা আছে তেওঁলোকে চিগাৰেটো খাব মদ ভাঙো খাব কিন্তু এটা কণ্ঠ ক'ব নোৱাৰাকৈ তেওঁলোকে এটা কণ্ঠ টেলেণ্টো আছে এটা কণ্ঠ চলাই থাকে কিন্তু মোৰ কথা হ'ল কি মদ ভাং বিড়ি চিগাৰেট তামোল পাণ গুটখা এইবিলাক যি কণ্ঠ সাধনা কৰে তেওঁলোকৰ কাৰণে বেয়া স্বাস্থ্যৰ কাৰণে এইবিলাক বেয়া সমাজৰ কাৰণে এইবিলাক বেয়া এইবিলাকৰ পৰা আঁতৰি থাকা মনটো ঘূণে খাই নহয় মনটো মতলীয়া হয় নহয় মদটো খাই দিলে মনটো মতলীয়া হয় ভাংটো খাই দিলে মগজুৱে কিবা কাম কৰে অভিনেতা হ'বলৈ এটা কেৰেক্টাৰ কৰিবলৈ হ'লে চে ন' টু ড্ৰাগছ যিকোনো তুমি অভিনয় কৰা অভিনয় কৰিব লাগিলে মদ গিলাচ খালে নালাগে নহয় তুমি ইটছ এ আৰ্ট টু মেক বিলিভ তুমি অভিনয় কৰা মদ নোখোৱাকৈ মদাৰীৰ অভিনয় কৰা অভিনয় ভাল পোৱাটো বিড়ি নোখোৱাকৈ বিড়ি খোৱাৰ অভিনয় কৰা নিচাটো অভিনয় ভাল পোৱাটো এক ধৰণৰ নিচা মই নোৱাৰো মই আই হেট স্মকিং গতিকে মই যেতিয়া খামোশ আদালত জাৰি হে যেতিয়া শান্তাতে কোৰ্ট চালু আহে আমাৰ দুলাল দাৰ লগত যেতিয়া এখন খামোশ আদালত জাৰি হে চুপ আদালত চলিছে অসমীয়াত কৈছে চুখাত মে সেই কেৰেক্টাৰটো বিজয় তেণ্ডুলকাৰৰ সেই কেৰেক্টাৰটো বিড়ি খায় সেই উকিলজনে বিড়ি খায় মইতো বিড়িটো খাব নোৱাৰো বিড়ি খোৱা মই অভিনয় কৰিব লাগে কিন্তু কিছুমান বেছিভাগ এক্টৰে আৰে এই চান্সতে বিড়িটো টানি লওঁ এক্টিং কৰিব কিছুমানে বেছিভাগে হয়তো সেইটো ভাবিব মই তেজপাত পকাই পেলাই ভিতৰত ভৰাই পেলাই মই বিড়ি ধোঁৱা উলিয়াই পেলাই তেজপাতটো কণ্ঠৰ কাৰণেও ভাল ভাল হয় গতিকে মই সেইটো কাম কৰিছোঁ সেইটো কাম কিমানে কৰে অনেষ্টি সেইটোত নাই অনেষ্টি মই ভাবোঁ এইটোত আছে যিটো বস্তু বেয়া যিটো শৰীৰৰ কাৰণে বেয়া সেইটো তুমি নাখাবা কণ্ঠটোৰ প্ৰতি ন্যায় কৰাটোহে অনেষ্টি বুলি আপুনি সেইটোৱে তাৰ কাৰণে তুমি আসন কৰিব লাগিব প্ৰাণায়াম কৰিব লাগিব এইটো থাইৰয়ডৰ কাৰণে ভাল কণ্ঠৰ কাৰণে ভাল প্ৰাণায়াম অনুলম বিলম এতিয়াতো চবেই জানে অনুলম বিলম কাক কয় কপাল ভাতি কাক কয় এইটো বাবা ৰামদেৱে পপুলাৰ কৰিলে আমি যোগা কৰা মানুহ হিচাপে আমি জানো যে হয় কিছুমান চাইকলজিকেল মই এতিয়া কল তলবিলাক অভিনয়ৰ আগত নাখাওঁ ভৰি ভোজন মই নকৰোঁ যিমান নাটক নাটকক চিনেমা নাটকক মই ভৰি ভোজন নকৰোঁ পেটটো অনবৰত খালী ৰাখিবলৈ বিচাৰোঁ অলপ ঘিউ তেলবিলাকৰ পৰা আঁতৰি থাকিবলৈ বিচাৰোঁ শুকান ৰুটি মোৰ কাৰণে য'ত চিনেমাত গ'লেও শ্বুটিঙত গ'লেও শুকান ৰুটি জানে অৰুণহঁত য'ত থাকে জনাখিনি পঞ্জুদাৰ কাৰণে বা প্ৰাঞ্জল চকীয়াৰ কাৰণে এনেকেহে ৰাখিব লাগিব আটাখিনি বেলেগে মাৰিব লাগিব মাখি যাতে নপৰে তাকে ঢাকি ঢুকি থ'ব লাগিব আৰু পঞ্জুদা আহি পালে বৰ ডাঙৰ কথা হ'ব হাত ধুই চাবোনেৰে ভালকে ধুইহে মই এই কামটো কৰিব লাগিব সেইটো চবেই কৰিব লাগিব মই যদি ঘৰত মোৰ আলহীৰ কাৰণে কিবা এটা কৰোঁ কিবা এটা ধুওঁ ময়ো সেই কামটোৱেই কৰোঁ হাইজিন ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট থিং হাতৰ ইয়াত তেলত লাগি থাকে এই ৰাস্তাত দিয়া যে এই কেলকাতাত যে চেকপতি চানা খায় মই মোৰ বোৱাৰীও খাইছিলে মোৰ বোৱাৰীৰ দেউতাক তেওঁৰ দৰবৰ ফাৰ্ম আছে ডক্টৰ কৌশল জানে তেওঁলোকেও মোক এদিন এইটো খোৱাবিলাক মানে ই বহুত আচ্ছা হে মোক খুৱাইছিলে আৰু হেৰি ৰাস্তাতে আলু কিবা ভাগি পেলাই খুৱাই মই একেদিনাই তেওঁলোকক বন্ধ কৰাইছোঁ
তার ফলত কি হয় সেই মানুহটোৱে খাবলৈ ভাল সেই মানুহটোৱে সেই কথা যদি চটপটি চানা বগা কাপোৰৰ বনাত সুন্দৰ পৰিষ্কাৰ পোছাক পিন্ধি দি আছে আকৌ পইচাটো সেইখনতে লৈছে সেইখনতে মানিয়ে কিমান জাম কেৰি কেৰি কৰে আমাৰ মানুহবিলাকে ভাবে যে ফাৰ্মেচী আছে দোকান আছে গোটেই খাম পেইন কিলাৰ খাম পেট বিষাব খাম কিবা সেইবিলাক খাই যে তুমি মৰি আছা দিনে দিনে তোমাৰ চেলবিলাক ডেমেজ হৈ আছে তুমি নাজানা মূৰ্খ মানুহ নাজানা আমি মোৰতো প্ৰত্যেক এক্সিডেণ্টৰ কোটা কোটাত মোৰ এক্সিডেণ্ট হয় কলাৰ বন ভাগিছে এইডাল ভাগিছে এইডাল ভাগিছে পাঁচডাল ৰিব ভাগিছে মানে সম্পূৰ্ণকৈ হোৱা নাই কোটা হিচাপত হৈছে কোটা হিচাপত কিন্তু মইতো আজিলৈকে পেইন কিলাৰ লোৱা নাই আৰু পেইন কিলাৰ নোলোৱাৰ কাৰণে মোৰ দেহাৰ ক্ষতি হোৱা নাই মোৰ হিলিং হৈ গৈছে মই তাৰ কাৰণে বন দৰৱ লৈছোঁ যোৰহাটৰ পুষ্পলতা শইকীয়াৰ চবেই জনা দৰকাৰ তেওঁ যিটো বন দৰৱ বনায় আৰু ঠিক তেনেকৈ মই সেইদিনাখন ফুৰি গম পালোঁ এই লখিমপুৰ ডিষ্ট্ৰিক্টত আমাৰ কলাবাৰীৰ হেৰি তেওঁ কি বুলি কয় তাতো এজন আছে এই ধৰণৰ দৰৱ সাংঘাতিক কাম দিয়ে হাড় ভগা হাড় টুকুৰা টুকুৰ হৈ যোৱা হাড়ো একদম জোৰাই দিয়ে ডাক্তৰ তালে ঢকুলিয়াই চিকাৰী বুলি তেওঁ সকলোৱে পপুলাৰ চিকাৰী চিকাৰী বুলি জানে সেইজন জন মই নামকেইটা এইকাৰণেই কৈছোঁ যে অন্য মানুহে জনাটো দৰকাৰ পুষ্পলতা শইকীয়াৰ দৰৱ মই নিজে প্ৰমাণ পাইছোঁতো মোৰ এইফালে তিনিডাল এইফালে দুডাল ভাগিছে এটাও পেইন কিলাৰ লোৱা নাই 31 দিনত যেতিয়া ডক্টৰ আমাৰ নীলিম কুমাৰ ডেকা গুৱাহাটী পলিক্লিনিকৰ মোক যেতিয়া এক্সৰে কৰি চাইছে কৈছে পাৰফেক্টলি অল ৰাইট বোলো মই জিম কেতিয়া যাব পাৰিম বোলে দাদা আনৰ কাৰণে ছমাহলৈ ন' জিম আপোনাৰ কাৰণে ইউ কেন ষ্টাৰ্ট জিম ফ্ৰম টুমৰ' খালি বেছি ৱেইট নকৰে আপুনিতো জানে বেছি ৱেইট নকৰে যিটো মেজাৰ কৰি পেলাই সেইটো আপুনি কৰক গতিকে এইবিলাকে ক্ষতি কৰে এণ্টিবায়'টিক পেইন কিলাৰ ডক্টৰৰ কাৰণে আটাইতকৈ সহজ সমাধান কিন্তু এইবিলাকে মানুহক ক্ষতি কৰে পেইনটো সহ্য কৰিব পৰা ক্ষমতাটো মানুহক লাগে আৰু পৰাপক্ষত মই দৰৱো নাখাওঁ বেমাৰো নপৰোঁ বুলি যদি মানুহে কোনোবা সংকল্প লয় বেমাৰটো হ'বই বাৰু ভাইৰাছ ইনফেকশ্যন হ'ব পাৰে হ'বই উপায় নাই এতিয়া যে ভাইৰাছ আহিছে এইবিলাক হ'ব পাৰে কিন্তু বেক্টেৰিয়েল ইনফেকশ্যনটোৰ পৰা মানুহেতো নিজক বচাই ৰাখিব পাৰে খোৱা বোৱা চাফ চিকুণতা নিয়ম মাফিক এই কামবিলাক মানুহে কৰিব লাগিব স্বাস্থ্যটো ভালে ৰাখিব কাৰণে আপোনাৰ এই ধৰণৰ সজাগতাৰ কামবিলাকত আপোনাৰ উৰেটো জীৱনৰ সংগিনী পূৰ্ণিয়া বাইদেউ পূৰ্ণিয়া পাঠক শইকীয়া অসমৰ দৰ্শক আৰু শ্ৰোতাৰ আন এটি চিনাকি নাম সকলোৱে জানে পূৰ্ণিয়া বাইদেউ পূৰ্ণিয়া বাইদেউৰ সহযোগী নাই ডেফিনেটলি মোৰ প্ৰভাৱ তেওঁৰ ওপৰতো পৰিব কিন্তু মোৰ নিচিনা ইমান বেছি নহয় আনটো ফিল্টাৰ মই বইল কৰি পানী ঠাণ্ডা কৰি তাত ফিল্টাৰ কৰি খাম মোৰ স্বাস্থ্যৰ কথা আছে মই ৰাতি ৰাতিতে টোপনি ক্ষতি কৰি দিনত শুই পেলাই মই শ্বুটিং নকৰোঁ মই প্ৰডিউচাৰ ডাইৰেক্টৰ কওঁ যে মই গোটেই শ্বিডিউলটো 40 দিনীয়া শ্বিডিউল যদি হয় বা 30 দিনীয়া শ্বিডিউল মই এটা বা দুটা দিনে মই টোপনি ক্ষতি কৰিম গতিকে কাৰণ মই দিনত শোৱা মানুহ নহয় মই ৰাতি শোৱা মানুহ 5 ঘণ্টা শুওঁ 4 ঘণ্টা শুওঁ ৰাতিহে মই শুওঁ আৰু প্ৰত্যেকটো ক্ষেত্ৰত লাইফৰ এটা ডিচিপ্লিন লাগে এটা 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 সাত্বিক জীৱন এটা যাপন কৰিব লাগে চিন্তাৰে কথাৰে কামেৰে সেইকাৰণে কথা কাম আৰু চিন্তা মানুহ কোঅৰ্ডিনেটেড হ'ব লাগে সামঞ্জস্য থাকিব লাগে চিন্তা কৰিম এটা কৰিম এটা কম এটা বিচাৰ কৰিম এটা কৰিম এটা সেইটো হ'ব নালাগে গতিকে সেইকাৰণে মুখা পিন্ধা হ'ব নালাগে মানুহ মাস্কলেছ মুখাবিহীন মানুহ হ'ব লাগে মুখৰ এটা পিন্ধি থাকিব নালাগে ভিতৰি যিটো সেইটো বাহিৰত সেইটো সেইটোৱে হ'ব লাগে আমি কথাখিনি বাৰু অকণমান ফালৈ কাটি আহিছোঁ সাধাৰণতে আমাৰ দৰ্শক আৰু শ্ৰোতাই জানিবলৈ মন কৰিব মন কৰেও যে আপুনি পূৰ্ণিয়া বাইদেউক কেনেকৈ লগ পালে জন্মস্থলৰ ঠাইখন গোটেই শৈশৱ যৌৱনৰ সেই সময়খিনি তাত মোৰ যোৰহাট যোৰহাটৰ ছোৱালী আৰু মোৰ ভণ্টিৰ লগত একেলগে পঢ়া মঞ্জুলা বৰুৱা পূৰ্ণিমা একেলগে হয়তো নাচিছিলো ৰূপজ্যোতি কলামণ্ডলত তেতিয়া মোৰ লগত চিনাকি নাছিলে মই নাজানো কিন্তু যেতিয়া গম পালো যোৰহাটৰ এজনী ছোৱালী গুৱাহাটীলৈ গ'ল আৰু অসমী ছবি হিৰইন হ'ল সুন্দৰ ওখ পাখ কুণ্ডত কটা চেহেৰা দীঘল একোচা চুলি আমি তেতিয়াই গৌৰৱ কৰিবলৈ আৰম্ভ কৰিলে যোৰহাটৰ ছোৱালী এইজনী অভিনয় ভাল কৰা নাছিলে ললিতা তলিতাত এজনী সৰু ছোৱালী ব্ৰজেন বৰুৱা দাদাই
বুঢ়ী সজাইছিল, অভিনয় অভিনয় জগতৰ পৰা অহাই নাছিলে তেওঁ। জোৰ কৰি তেওঁক কোনোবাই ইন্দু কল্পে হাজৰিকাই শ্বুটিং চাবলৈ যাওঁতে দেখি পেলাই মানৱৰতন নামত তেওঁক এটা ৰোল দি দিলে সৰু ৰোল। তাৰপিছত ব্ৰজেন বৰুৱাই বা এনেকে বজতাই ললিতাৰ নিচিনা এখন ছবিত এটা মেজৰ কেৰেক্টাৰ দি দিলে। তেতিয়াও অভিনয়টো তেওঁৰ আয়ত্তৰ বাহিৰত ভিতৰত নাছিলেই। কিন্তু যেতিয়া 75ত মই গুৱাহাটী ৰবীন্দ্ৰ ভৱনত আমাৰ ড্ৰামা উইংটো যেতিয়া ইণ্টাৰভিউ দিবলৈ আহিলোঁ, অল আছামী ইণ্টাৰভিউ হৈছিল, দুলাল দা এন এছ জিৰ এলুমনাই, এন এছ জি পুনে ফিল্ম ইনষ্টিটিউটৰ এডিটিং পাছ কৰি আহি তাত প্ৰডিউচাৰ হিচাপে জইন কৰিলে। চৰকাৰে এটা ড্ৰামা উইং খুলিলে কালচাৰ এফেয়াৰ্ছ সাংস্কৃতিক সঞ্চালকালয়ত, আৰু তাতে আমি অল আছাম ইণ্টাৰভিউত আমি এপেয়াৰ কৰিলোঁ। মই ৰবীন্দ্ৰ গুচি গ'ল পৰলে, পূৰ্ণিমা পাঠক তেতিয়া পাঠক পূৰ্ণিমা পাঠক, ৰুণু দেৱী, চেতনা দাস, খালেক চৌধুৰী, হেমন্ত দত্ত, হেমন্ত দা তেতিয়া চেনিক ডিজাইনাৰ হিচাপে হেমন্ত দাৰ চাকৰিটো। এটা কথা কওঁ, আজিও মানুহৰ আচৰিত লাগিব হয়তো, তেতিয়া আমাৰ দৰমহা আছিলে 350-350 টকা, মানে 75ত। আৰু হেমন্ত দাৰ তেতিয়া গেজেট নটিফিকেশ্যন হোৱা নাছিলে, কাৰণ আমি চবে এক্টৰ হিচাপে পাই গ'লোঁ। হেমন্ত দাই চেনিক ডিজাইনাৰ বা চেট ডিজাইনাৰ হিচাপে পষ্টটো আছিলে, পষ্টটো মানে গেজেট নটিফিকেশ্যন হোৱা নাই। এতিয়া আমি হেমন্ত দাদা গুৱাহাটীত থাকিব লাগে, খাব লাগে, আমি ঠিক কৰিলোঁ যে আমি চবেই ধৰ্মৰ পৰা 20 টকা 20 টকা দিলে হ'বনে, বোলে আমি ছজনে 120 টকা 20 টকা 20 টকাকে দি পেলাই হেমন্ত দাক দিওঁ। আৰু হেমন্ত দাই দেখোন ইয়াত গুৱাহাটীত সুন্দৰভাৱে চলি গৈছিলে, ভাড়া ঘৰ লৈ ঘৰৰ পৰাও হয়তো অকণমান পায়। তেতিয়া সেই ধৰণৰ সমিল মিলৰ কথাটোৱে বেলেগ আছিল, তেতিয়া বেলেগ আছিল। আমি নিজেই ছেট বনাওঁ, গজাল মাৰোঁ, আমি ছেট হাফ ট্ৰাকত এই হিতেশ শইকীয়া হোম মিনিষ্টাৰ আছিলে, তেওঁ পুলিচৰ এখন বেডফৰ্ড ট্ৰাক দি দিয়ে আমাক, চ'ত ছেট লোড কৰি পেলাই তেজপুৰত শ্ব' আছে, ইয়াৰ পৰা গুচি গ'লোঁ, ছেটৰ ওপৰতে শুই গ'লোঁ, কোনোবা দুটামান ভিতৰত গ'ল, কোনোবা দুটামান বাহিৰত গ'ল, ফূৰ্তি ফাৰ্তা কৰি তাত নামিলোঁ, বা যলৈকে যাওঁ তাত নামিছোঁ, ছেট নমাইছোঁ, ছেট ইৰেক কৰাইছোঁ, ষ্টেজত ছেট খাৰা কৰিছোঁ, ধুমধুমকৈ গৈ পেলাই গা ধুইছোঁ, কিবা অকণমান খাই পেলাই ৰাতি ষ্টেজ অভিনয় কৰিছোঁ, মানে কৈছোঁ কিমান এনজয় কৰিছিলোঁ আমি। আমি পূৰ্ণিমা বাইদেউৰ আপোনাৰ কথা পাতি আছিলোঁ, তাৰপিছৰ কথাখিনি কওক। পূৰ্ণিমাৰ সেই তাতেই মোৰ তেওঁ আহিলে গ্ৰুপটোত, মই তেতিয়া লক্ষ্য কৰিলোঁ দীঘল চুলি কৈছে মোৰ বৰ ভাল লাগে, মোৰ বৰ ভাল লাগে, নিজৰো দীঘল আছিলে, ছোৱালীৰ চুলি দীঘল হ'ব লাগে, মোৰ তেনেকুৱা এটা ধাৰণা, ধুনীয়া চাফ চিকুণ হ'ব লাগে, দীঘল হ'ব লাগে চুলি কোচা, আৰু চুলি কোচা মানে কি ওচৰ দি গ'লে এই চুলিৰ পৰা যে এটা টেঙা টেঙা গোন আহে, মূৰটো নোধোৱা, সেইবিলাক মই বেয়া পাওঁ। আৰু পূৰ্ণিমা মোৰ পৰা সদায় এটা চন্দনৰ সুবাস এটা পাওঁ। আৰু গম পালোঁ যে তেওঁ ভলীবল খেলিছিলে আৰু তেওঁ য়োগা কৰে, এক্সাৰচাইজ কৰে, আৰু সেইটো মই নিজে দেখিছোঁ তাত অৰবিন্দ ভৱনত আমি নাটক কৰাৰ সেই পৰিৱেশত, মই দেখিছোঁ অ' এক্সাৰচাইজ কৰে, এইটো মই ভাল পাওঁ, গোটেইকেইটা কথাই আপোনাৰ মিলি গ'ল, মিলি গ'ল। আৰু কোনো ধৰণৰ গপভেম নাছিলে তেতিয়া, এষ্টাব্লিছ হিৰোইন দেই, হিৰোইনটো তেতিয়া খুব কম, পূৰ্ণিমা চুকীয়া হিৰোইন হিচাপে জানে, চিটি বাছত হেলা ৰঙে উঠি আহি ধুপকে নামি দিয়ে, কোনো ধৰণৰ তেওঁৰ সেই সেই ইগো বা সেই সেই অহংবোধটো নাছিল, ধুপধুপকে আহি নামিলেই চুলি কোচা খুলি যায় ফাটকে, এনেকে এনেকে আহে, মোৰ ভাল লাগে। গতিকে আৰু বহু ক্ষেত্ৰত খুব হাইলি এম্বিচিয়াছ নহয়, এটা সময়ত দেখিলোঁ যে মই যদি জীৱন সংগিনী কৰি লোৱাটোৰ কথা কেতিয়াবা ভাবোঁ, বিয়াৰ কথা ভবাই নাছিলোঁ, যদি কেতিয়াবা এই ছোৱালীজনী হ'লে বেয়া নহয়, কেনেদিন লাগিলে সিদ্ধান্তটো লওঁতে, দুবছৰ সেই যিটো সময়ত পাই আছিলোঁ, তাৰপিছত মই চাকৰি এৰিলোঁ, এৰি পেলাই মই এন এছ ডি গুচি গ'লোঁ, গুচি গৈ এন এছ ডিত মই বৰ বিপাঙত পৰিলোঁ, চবেই মোক তাত মোৰ প্ৰতি আকৃষ্ট হয়, তাত সাংঘাতিক ফ্ৰী দুনিয়া, বোলো ইয়াত এনেকুৱা নেকি, দিল্লীত প্ৰথম মই এক্সপ'জাৰ পাইছোঁ, বিভিন্ন ছিনিয়ৰ ছোৱালীবিলাকে মোক দিগদাৰ কৰে, আহি পেলাই মোৰ ৰুমত সোমাই এই কৰে, মোৰ শ্বাৰ্টো পিন্ধি গুচি যায়, এনেকুৱা ধৰণৰ কথা, এতিয়া মই সিহঁতক দেখুৱাইছোঁ চা মোৰ এগৰাকী আছে, ধুনীয়া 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 ফটোবিলাক মই এটা এলবাম লৈ গৈছোঁ, নীনা গুপ্তা টিনা গুপ্তা চবকে দেখুৱাইছোঁ, ইভিন নীনাই এবাৰ শ্বুটিং এটাত আহি পেলাই পূৰ্ণিমাক লগ পাই প্ৰথম ইয়াত আমাৰ শ্যাম বেনেগলৰ এখন ট্ৰেইনৰ ওপৰত এখন চিৰিয়েল এখন হৈছিলে যাত্ৰা, তাত মই এটা কেৰেক্টাৰ কৰিছিলোঁ, তাত নীনাই পূৰ্ণিমাক লগ পাই পেলাই পূৰ্ণিমাক কৈছে পূৰ্ণিমা তুমি এক বাত মেনে কাহানি,
अगर तुम नहीं होता, प्रांजल ने तुम्हारा फोटो नहीं दिखाती जो मेरा पास कोई है, मैं उनको नहीं छोड़ता। माने हेरी के नेकेडली पूर्णिमागत कथा कह दी माने उन्मुक्त भावे गए गति के जब भाविल जीवन संगिनी कर लोम गति के आमार प्रेम मैं खूब चिठी लिखी दे এতিয়াতো নাই চিঠিৰ তাৰ মাজত সোমাই থকা ভাষাৰ লেয়াৰটো এতিয়াও হয়তো পূৰ্ণিমাৰ হাতত আছে। পূৰ্ণিমাই লিখিছিলে চিঠি, কম লিখিছিলো মইতো প্ৰত্যেকটো দিনৰ ডায়েৰী লিখিছিলো। এনাৰ্জিত ৰাতিপুৱা কেইটাত উঠিলো, কি ক্লাছ কৰিছো, কাৰ লগত কথা পাতিছো, কি খাইছো, প্ৰত্যেকটো হেৰি আঁতৰে কৰিলো। তাৰ এবছৰৰ পিছতে পূৰ্ণিমা এনাৰ্জিত হৈছে। অৱশ্যে তাৰ আগতে আমাৰ বিবাহ কথা এটা মোৰ প্ৰায় সুধিবলৈ মন যায়। সেই কথাটো সুধিবৰ কাৰণে আপোনাক ইমানখিনি কথা বৰ্তাৰণা কৰিলোঁ। কথাটো হ'ল যে ইমান আমি জানো যে পূৰ্ণিমা বাইদেউৰ লগত আপোনাৰ যথেষ্ট মিলা প্ৰীতি আছিল আৰু আপুনি খুব গভীৰভাৱে পূৰ্ণিমা বাইদেউক ভাল পাইছিল, নহয় পায় এতিয়াও পায়, আমি সেইটো দেখিছোঁ। স্বাভাৱিক থাকিবই, আপুনি খঙাল মানুহ থাকিব, এইটো থাকিবই, শাসন কৰিবই বা সেই থাকিবই। পূৰ্ণিমা বাইদেউ খুব গম্ভীৰ এগৰাকী মহিলা, গম্ভীৰ দেখি ভাল লগা, গম্ভীৰ, খুব বেছি আকাশ পাতাল কল্পনাত উটি ভাহি নপৰে নপৰে হয়। মই কিন্তু খুব কল্পনা কৰোঁ, সেইগৰাকী মানুহৰ লগতে সংসাৰ। সুধিবলৈ মন যোৱা কথাটো হ'ল, ইমান প্ৰিয় এগৰাকী মহিলা যাৰ চুলি কোচা দীঘল, যাৰ ফটো দেখুৱাই আপুনি নেশ্যনেল স্কুল অব ড্ৰামাৰ হোষ্টেলত ছোৱালীবিলাকৰ পৰা ৰক্ষা পাইছিল, সেই মহিলাগৰাকীক যেতিয়া মুনীন বৰুৱাৰ ডাইৰেকশ্যনত ডাগ চিনেমাত মাহিদেউ বুলি ক'ব লগা হয়, তেতিয়া কিবা এটা হৈছিল নেকি? মঞ্জুলা বৰুৱা সোনমনাত মোৰ ডাঙৰ নবৌ হৈছে, শান্তনা বৌ। মই মোৰ ভণ্টিক দেখা নাই, মই এজনী শান্ত সমাহিত মৰমীয়াল বৌ এগৰাকীকে দেখিছো। পিতা পুত্ৰ মোৰ মা হৈছে, মোৰ মা হিচাপে মই দেখিছো। আজলি নবৌ পূৰ্ণিমা মোৰ বৌ হৈছে, গতিকে মই সেই মুহূৰ্তটো কিন্তু এই দুনিয়াখন নিজৰ বাস্তৱ দুনিয়াখনৰ পৰা একদম আঁতৰি থাকো। একটা কথা কোনোবা দিনা পূৰ্ণিমা বাইদেউ পালেও সুধিম যে প্ৰাঞ্জলে যেতিয়া মাহিদেউ বুলি মাতে চেটত, তেতিয়া কেনেকুৱা লাগে? মানে সাধাৰণতে মহিলাৰ অনুভৱৰ প্ৰকৃতিটো আৰু পুৰুষৰ অলপ বেলেগ বেলেগ হয়। মই নিজেও ভাবো যে প্ৰাঞ্জলে কেনেকুৱা লাগে চাগে সেই মুহূৰ্তত যেতিয়া মাহিদেউ বুলি মাতে, মাহিদেউ এনেকে বুলি কৈ পেলাই কিবা এটা কয়। নাই নাই, আৰু বৰঞ্চ উই ফিল কমফৰ্টেবল যে মই যাৰ অভিনয় জানো, যাৰ মই মনস্তত্বটো জানো, তেওঁ মোৰ লগত অভিনয় কৰিলে মোৰ বেছি সুবিধা হয়। নাটকটো ইভেন মই জানো তেওঁ কিমান কমফৰ্টেবল, কিবা কথাত মই তেওঁক সমালোচনা কৰিব পাৰোঁ বা ধমকি দিব পাৰোঁ, কিন্তু নতুন আৰ্টিষ্টৰ লগত আমাৰ টান হয়, আনৰ লগত অসুবিধা হয়। তেওঁ মোক হাৰি মই যে নাজানে নহয়, মই কিমান সততাৰে এই কামটো কৰোঁ, কিমান টোটেল চিৰিয়াছনেছ লৈ পেলাই কবিতাৰ সময়ত কবিতা, নাটক সময়ত নাটক, চিনেমা সময়ত চিনেমা, সেইটোতো এক্স ৱাই জেডে নাজানে, কিন্তু মোৰ ঘৰৰ মানুহখিনি জানে। কবিতাৰ প্ৰসংগ ওলাই আছে আৰু আমাৰ অনুষ্ঠানৰ সময় একদম প্ৰায় শেষ হৈ আহিছে। আমি শেষত আপোনাৰ পৰা এফাকি কবিতা শুনিম, আপোনাৰ প্ৰিয় এটি কবিতাৰ আবৃত্তি। তাৰ আগতে কেৱল আপুনি কথাটো কওক যে এই কণ্ঠৰ উচ্চাৰণৰ ক্ষেত্ৰত, কণ্ঠ পৰিষ্কৰণৰ ক্ষেত্ৰত আবৃত্তিৰ ভূমিকাটো আপোনাৰ মতে কেনেকুৱা? সাংঘাতি, মই মোৰ কৰ্মশালাত দুখ লাগে ল'ৰা ছোৱালীবিলাকে যেতিয়া কবিতাৰ ওচৰত নাই, কবিতা আবৃত্তি নকৰে। মই কিন্তু কবিতাৰ জগতখনৰ মাজত এই গোটেই ক্ৰিয়েটিভ এই সাহিত্যৰ জগতখন, নাটকৰ জগতখন, চিনেমাৰ জগতখন তাৰ মাজত পাওঁ, কিন্তু শব্দৰ এটা এটা উত্তাপ আছে, শব্দৰ শীতলতা আছে, শব্দৰ এক্সপানশ্যন আছে। মই ভাল পোৱা কবিতা বহুত আছে, সমীৰ তাঁতিৰ এটা বা কবি অমূল্য বৰুৱাৰ এটা কবিতাও মোৰ খুব আপোন, হিৰুদাৰ অজস্ৰ কবিতা মোৰ আপোন। তুমি কৈছো মই কাৰ কবিতাটো এই মুহূৰ্তত মোক যদি ক'বলৈ কওক, এটা কথা কৈ থাকে অমুকৰ কবিতা, হিৰুদাৰ প্ৰসংগ আহিল যেতিয়া, হিৰুদাৰ পৰা বেলেগলৈ আঁতৰি আমি নাযাওঁ। আৰু মই আমি জানো যে আপুনি হিৰুদাৰ কবিতা খুব ভাল পায়। এটা বৰষুণ পৰাৰ পাছত চোতালত কপৌ চৰাই, এইটো সৰু কবিতা, এইবিলাক বৰ মহান কবি সত্তা, মহান মহান শব্দ যাৰ এটাৰ লগত ব্যৱহাৰ কৰিব নোৱাৰি, কিন্তু মই গুণটো কবিত্বৰ যিটো কবিসত্তা, কাব্যিক সত্তা, মই হিৰুদাৰ সৰু সৰু দুটা কবিতা, প্ৰথম হিৰুদাৰ মই সাংঘাতিক ধৰণে মই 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 এষ্টনিছ হৈ গৈছিলোঁ মই সেই কবিতাটো পঢ়ি।
এটা সৰু কবিতাত কি নাই? কলম মোৰ কমাৰৰ হাতৰ হাতুৰি নাম শীৰ্ষ নাম। যদি হিৰুদাৰ প্ৰথম কবিতা মই ভাল পাওঁ বুলি কওঁ, এই কবিতাটোৰ পৰা আৰম্ভ হৈছে কলম মোৰ কমাৰৰ হাতৰ হাতুৰি। ভাঙি পিটি গঢ়িল শব্দ, খেতিয়কৰ ফাল যেন চোকা, শিৰলত সোণৰ সীতা, মিস্ত্ৰীৰ কৰক যেন ৰূঢ়, কঠিন কাঠৰ আম ফালি টানি আনো অভিজ্ঞতাৰ তেজ লগা শব্দ, চাওতাল মৰদৰ ধনুৰ কাঁড় যেন লক্ষ্য ভেদী, একো একোটা শব্দ মোৰ ৰক্ত মাংস ইচ্ছাত তীব্ৰ হৈ উঠে। সিহঁতৰ কোনোটো নদীৰ দৰে নট, কোনোটো পৰ্বতৰ দৰে উদ্ধত, কোনোটো বা হ্ৰদৰ দৰে গম্ভীৰ, কাৰো কথাত উঠা বহা নকৰে। নদ নদী পৰ্বত চিত্ৰিত বিপুল মহাদেশৰ মই কবি, পৃথিৱী মোৰ কবিতা। এটা সৰু কবিতা কি নাই গোটেইখন সোমাই আছে। যি ভাবিব যে কবিতাৰ হৃদয়ত গৈ কবিতাৰ জগতখনৰ সাঁতুৰি নাদুৰি ভাল পায়, প্ৰত্যেকে বুজিব যে কি নাই কবিতাটো যদি পঢ়ে হৃদয়েৰে। আৰু এটা সৰু কবিতা যে কেতেকী ফুল মই নিজে কাটি পাইছো, কেতেকী ফুল মই নিজে কাটি পাইছো, দুবাৰ মই হাতত আঁচুৰে একদম এনেকুৱা খাই আৰু ফেটিখাপ থাকে বুলি কয়। তথাপিও আমাৰ পিয়নজন সৰুতে দেউতাৰ অফিচত কাম কৰা বাবুলা কাই কেতেকী ফুল আমাক দিয়ে, মাহঁতে বৰপেৰাটোত এই বছৰ বোৱা গামোচা ভৰাই থৈ দিয়ে, কোনোবা গামোচাৰ মাজত কেতেকী ফুল পাত হয়, অহা বছৰ বিহুৰ আগে আগে গোটেই পেৰাটোৰ গামোচা মোলমোলাই থাকে, এখন গামোচাত দাগ লাগি যায়, তাৰপৰা ফুলপাতৰ গামোচাখন সেইটো দাগ নেৰাই। এই হঠাৎ এটা কবিতা পালো প্ৰান্তিকতে, পালো হৃদয় প্ৰান্তিকৰ প্ৰথম কবিতাটো ভাল হৃদয় আহিছিলে, যে ভালপোৱাৰ এখুটি সাধাৰণ কেতেকী ফুল কটাটোৰ কষ্ট কাৰণে ফেটিখাপ তেতিয়া কিবা কিবি কথা কয় কাৰণে মানুহে কাটিব নোৱাৰে, তাতে তাৰ ভিতৰতে ফুলপাহ মৰহি যায়। সেই কেতেকী পাহৰ বেদনাত ইমান সুন্দৰকে আনিছে, আৰু তাৰ লগত প্ৰেমৰ কথা আহিছে, চেনেহী প্ৰেম কৰাৰ কথা আহিছে, বিহুৰ কথা আহিছে, ভালপোৱাৰ এখুটি উজাই আহিছে কেতেকী জোপাৰ কাঁইটীয়া বুকুত, খুদুৱাই থকা ফুলপাহৰ সাঁচতীয়া গোন্ধ, ভৰ দুপৰৰ চোতৰ ৰিঙা পথাৰখনেৰে কোনোবা দূৰণিবতীয়াই ঢোল বাই খলকনি তুলিছে বতাহত, তলৈ বৰকৈ মনত পৰিছে ঐ সৰুমাই, পাজি কটা সূতাৰ দৰে তোৰ কথাই গুণগুণকৈ মনলৈ আহি আছে সেই দুপৰীয়াৰে পৰাই, দিলেহে দৰিকাৰ নিচিকা ধাৰেৰে বহি যাওক আমাৰ ভালপোৱাৰ এখুটি, জীয়াই থাকো মানে। সুন্দৰ কবিতাটো, সুন্দৰ আৰু কবিতাটোৰ প্ৰকাশ আপোনাৰ কণ্ঠৰে আৰু বেছি সুন্দৰ হৈ উঠিছে। প্ৰাঞ্জল, আমি যি বিষয়টোৱে আচলতে বহিছিলো তাৰ লগত আনুষংগিক সম্পৃক্ত হৈ থকা সমাজৰ অন্যান্য কথাবিলাকো আমি পাতিলো, এই বিষয়টো এটা গভীৰ বিষয় আৰু এটা ব্যাপক আলোচনাৰ বিষয় আচলতে। ইয়াক আধা ঘণ্টা বা এঘণ্টাৰ ভিতৰত বা দুটা খণ্ডত সীমাবদ্ধ কৰি শেষ কৰাটো সম্ভৱ নহয়। আমি আকৌ যেতিয়া আপোনাক লগ পাম তেতিয়া আজি বাকী থাকি যোৱা বাকীবোৰ কথা পাতিম। নাটক অকলে নাটক নহয়, চিনেমা অকলে চিনেমা নহয়, গোটেই সামাজিক কথাবিলাক তাৰ লগত জড়িত হৈ জড়িত হৈ থাকে। সেই কাহিনীত সেইবোৰ আহে, চৰিত্ৰৰ মাজেদি আহে, বিভিন্ন ধৰণৰ আহে, চুপাৰফিচিয়েল এটা বক্তব্য ৰখা কেমেৰাৰ আগত মানুহৰ আগত। কিন্তু মই ইয়াত সোমাই কথাটো কৈ থাকোঁতে মই কেমেৰা টেমেৰা এইবিলাক কথা মই ভবা নাই। মই জানো এজন ভাল নাট্যকাৰ ঋতুপৰ্ণে মোৰ লগত কথা পাতিছে, আৰু এই কথাবিলাক মই এই কেমেৰাৰ সন্মুখত কোৱা কথা নহয়, অজস্ৰ মানুহে হয়তো শুনিব কাইলৈ, অজস্ৰ মানুহে চাব আৰু প্ৰত্যেকে বিচাৰ কৰিব নিজে নিজে। প্ৰাঞ্জল, আমাৰ আলোচনাটি আমি ইমানতে সামৰিব লাগিব। আপোনাৰ সুস্বাস্থ্য আৰু দীৰ্ঘ জীৱন কামনা কৰিলোঁ সকলোৰে। তোমাৰ নমস্কাৰ।